তুমি কেতিয়া বিয়া হবা এটা হেতু কমো ইয়ারে মানে বলে খোদা এনেকে ডেইলি আপডাউন করে তো আমিও এই নদীটো এটা পার হইলো হ্যালো গাইস স্বাগতম টু মিটু পবন ব্লগস মানে যেহেতুকে চলি আছে গরমর বন্ধ আর গরমর বন্ধ কিন্তু মন নহয় দ গরমর বন্ধ হইছে ইহতর মানে ইহত মানে এসে মাইনা বাবু গোটেই মুখরে তো গটিকে আজি ফুরিব যাম আমি মানে এঠাই আর গরমর বন্ধ বলি কলে মানে সকলোয়ে যায় একুলেন চিড়িয়াখানা কিবা কিবি সায়েন্স মিউজিয়াম আমি কিন্তু তাতে না যাও আমি যাম আমার পুরনি গাঁত মানে আমার পুরনি গাঁওখন হইছে নলবাড়ী মুকালমুয়া আর যাম এনেকে পরিয়াল সরিয়াল লই তো আজির ভিডিওটো পরিয়াল কেন্দ্রিক হব মানে ধামাকা হব মানে পরিয়াল কেন্দ্রিক ভিডিও মানে ধামাকা তো গটিকে মানে বলক আজির ভিডিওটো আমি আরম্ভ তো লিয়াত কেনে লাগবো যাই এ মজা এটা গাড়ি দিও স্টার্ট মানে গাড়ি লৈ যাম আৰু এটা গাড়িখন দেউ দেউ স্টার্ট বেছি দেৰি হৈ গৈছে আৰু গাড়ি ভিতৰত উঠি থকা মানুহ এটা অসুবিধা বেছি পুৰা বোলে গৰম লাগি গৈছে তো যি নহওক এইফালে আছে আমাৰ মালিকনি আৰু এইফালে আছে আমাৰ খুৰিমাই আৰু গোটেইকেইটা যাই আছো এতিয়া সেই ঠাইত ফুৰিবৰ কাৰণে অলপ ৰখি দিলোঁ মানে নলবাৰীত নলবাৰীত এখানে পাইকাৰ গুচি বুলি কয় আৰু এইফালে আছে চক প্ৰণীতা ৰেষ্টুৰেণ্ট ইয়াতে অলপমান বজাৰ কৰিম তাৰমানে অঁ যিহেতুকে মানে আহিছোঁ মাহঁতৰ কাৰণে কিবা লৈ যাব লাগিব আৰু আলহীও ঘৰ আছে তাতো সোমাম আৰু স্পেচিয়েল আলহী তাতে যাম আৰু আলহী ঘৰ ক'ত সোমাম কি কৰিম সকলোখিনি গম পাব বোলক বজাৰ চজাৰ কৰা হৈ গ'ল এতিয়া ওলাই যাই আছোঁ আৰু যিহেতুকে আহিছোঁ মই মানে পুৰণি গাঁৱত মানে আমাৰ পুৰণি গাঁৱত য'ত যাব লাগে ইয়াৰ ওচৰতে হৰ্ষিতাহঁতৰ ঘৰ আৰু মানে খুৰী কেইদিনমান আগত কৈছিলে যে মোৰ পৰিয়াল লৈ আহিব লাগে তো গতিকে আজি গোটেই পৰিয়াল লৈ আহিছোঁ এইফালে হৰ্ষিতা আছে আৰু বোলে তাই আজি বোলে বৰশী বাই আছে কি কৰি আছ বৰশী বাই আছে তোমালোকৰ ভাত কি কয় হা বৰা বাবা বুলি কয় তাই কৈ আছে বৰা বাবা বুলি মই বুজিয়ে পোৱা নাছিলোঁ খুৰীহঁতৰ ঘৰত আহিছোঁ যিহেতুকে একবাৰ ভিতৰত সোমাই যাওঁ আৰু খুৰা আৰু খুৰীকো মাত দি যাওঁ আৰু আগৰ নিচিনা এই ঘৰটো সেই একে ৰূপতে আছে আৰু কি দেখাওঁ আপোনালোকক চেম ঘৰ চেম মানুহ চেম ঠাই এইফালে খুৰা চাউল দি আছে নেকি ভাতৰ কাৰণে অ'কে গৰুৰ কাৰণে কিবা চাউল ব্যৱস্থা কৰিছে আৰু এইফালে খুৰী আৰু এইফালে বৰীত মাছ মাছিল বোলে এইটো এটা পাইছে আৰু আৰু এতে আছে নেকি আৰু এতে আছে মাছ কেইটামান এইকেইটা মাছ চাওক এইকেইটা মাছ আৰু মই আজি খুৰাক একো প্ৰশ্ন নকৰোঁ কাৰণ আজি মই প্ৰশ্ন কৰিম বুলি অহা নাই আজি কিবা বুলি অহা নাই আজি জাষ্ট এনেই ফুৰিব আহিছিলোঁ আৰু যিহেতুকে মানে আহিছিলোঁ মই পুৰণি গাঁৱত কৈছোঁ আগতে তো এতিয়া সোমালোঁ এবাৰ খুৰা কেনেকুৱা লাগিল মোক দেখা পাই ভাল লাগিছিল মোৰো বহুত বেছি ভাল লাগিছে আপোনাক বহুত দিনৰ মূৰত দেখা পালোঁ সেয়ে আৰু আগতে যেনেকুৱা আছিল মানুহজন সেনেকুৱাই আছে ঘৰবিলাকো আগৰ নিচিনাই আছে একো বিশেষ সলনি হোৱা নাই এতিয়া আহিছে চাহ খোৱা টাইম চাহ খাওঁ অলপ আজি একদম মানে এনেকুৱা লাগিছে মানে আৰু মানে আলহী আলহী যেন এটা ভাৱ আৰু এতিয়া দোকান আজি সেনেকৈ খোলা নাছিল কিন্তু এতিয়া মই অহাৰ কাৰণে অলপ খুলিলে আৰু দেউতা আৰু মা যিহেতুকে আমাৰ পুৰণি গাঁৱত থাকে হৰ্ষিতাহঁতৰ দোকানৰ পৰাই মই নাৰিকলৰ লাড়ু আৰু কিবা এনেকৈ লৈ যাম দেউতাই খাই খুবেই ভাল পায় আৰু মানে তাহাঁতৰো অলপমান সেনেকুৱা হান আৰু আপোনালোকক কৈয়ে দিছোঁ খুৰাই যিহেতুকে একো সাহায্যই নোলায় তো আজি টপিকটো সেনেকুৱা টপিকত লৈ নাযাওঁ আৰু যি নহওক ভিডিঅ'টোত যাতে কোনো ধৰণৰ কণ্ট্ৰভাৰ্চি মানে সেনেকুৱা কিবা নকৰে কাৰণ কিছুমানে হয়তো ক'ব পাৰে যে হৰ্ষিতাহঁতকে কণ্টেণ্ট হিচাপত কিয় লৈ থাকে সেনেকৈ ক'ব পাৰে একচুৱেলি মই আহিছিলোঁ আমাৰ পুৰণি গাঁৱত আলহী খাবৰ কাৰণে আৰু আৰু মই ফেমিলি চেমিলি লৈ আহিছোঁ যিহেতুকে খুৰীহঁতো মাতি আছিল মোক পবন এবাৰ আহিবা পৰিয়াল চৰিয়াল লৈ তো গৰমৰ বন্ধত তো গতিকে কিছুমানে যায় চিৰিয়াখানা চাবা কিছুমানে যায় একুলেন চাবা আমি সেইবিলাক চাব অহা নাই আমি আহিছোঁ গাঁৱৰ পৰিৱেশটো চাবৰ কাৰণে আৰু চাওক এইফালে নতুন নতুন কিবা কিবি বনাইছে আৰু চেপা ঝাৰু আৰু গামোচা এভেইলেবল কালেকশ্যন আছে পুৰা গোটেই কালেকশ্যন ভৰ্তি হৈ আছে গামোচা বিচনী আৰু লাড়ু চাৰু বহুত কিবা কিবি আৰু এইফালে চৰপাতৰ দোকানখন খুৰীহঁতৰ কণ্ডিশ্যনটো আগতে গমেই পায় যদি ভিডিঅ'বিলাক চাইছে আৰু যোনে চোৱা নাই এই পৰিয়ালৰ ভিডিঅ' মোৰ আগৰ ভিডিঅ'ত বনাই থৈ দিছোঁ ডিছক্ৰিপশ্যনত মই লিংকটো দি থৈ দিম আগৰ ভিডিঅ'টো চাব তাৰপিছত এই পৰিয়ালটোৰ কাহিনীটো গম পাই যদি কোনোবাই আহে আহিব পাৰে আৰু বহুত ধৰণৰ বস্তুবিলাক আছে ইয়াৰ পৰা বজাৰ কৰি লৈ যাওক আৰু আগতেও কৈছোঁ আগৰ ভিডিঅ'টোত সকলোখিনি চালে আগৰ ভিডিঅ'টোত গম পাই যাব তো যি নহওক আমিও কিবা কিবি অলপ মানে লৈ কিনে আমি এতিয়া আমাৰ পুৰণি গাঁৱলৈ যাই আছোঁ মানে মোৰ মা আৰু দেউতা য'ত থাকে তালৈকে যাই আছোঁ আৰু হৰ্ষিতাক এটা কথা সুধিব হৰ্ষিতা ইফালে আহা তুমি তুমি কেতিয়া বিয়া হবা এতিয়া সেইটো কওঁ মোক আমাৰ মাতবা নাই বিয়া চিয়া পাতলি মাতবা মাতবা যাবা না ফোনেদি মাতবা এইটো তো যদি ফোনেদি মাতে তেতিয়াহ'লে নাহো ঘৰত যাই কিনে মাতিব লাগিব তেতিয়াহে খুৰীহঁতে খুৰাহঁতে বাবুহঁতক এই গামোচা এখন গিফ্ট দি দিলে মানে উপহাৰ হিচাপে দিছে আৰু বাবুহঁতক মৰম লাগি কিনে কিন্তু মোৰ মানে মই কি কওঁ মোৰ বেয়াও লাগিছে কাৰণ খুৰীহঁতে নিজেই চলি আছে ইমান দুখত আৰু এনেকুৱা মানে বস্তুবিলাক কিনি কিনি চলি আছে আজি মই আহি কিনে একচুৱেলি মই ল'ব খোজা নাছিলোঁ খুৰীহঁতে তাৰমানে মৰমত দিয়া বুলি কৈছে তো গতিকে সেই হিচাপত ল'লোঁ আৰু আৰু মই অঁ মই নল'লোঁ তো গতিকে মোক এবাৰ খুৰী দিছিলে তেতিয়া মই নল'লোঁ কাৰণ মই কিয় নল'লোঁ এইফালে খুৰাইও আছে কাৰণ মই কিয় নল'লোঁ খুৰাই যিহেতুকে একো নলয় ময়ো সেইকাৰণে নল'লোঁ আৰু এইফালে হৰ্ষিতাই গাড়ী শিকিব আজি এটা পোষ্ট দিয়া হাই বুলি কৈ দিয়া একদম আজি আজি অলপ ইংলিছ ষ্টাইলত হাই বুলি কৈ দিয়া অ'কে তো হৰ্ষিতাই গাড়ী শিকিব দৰ্জাখন খুলি দিয়া তাইক গাড়ী শিকাম আজি তো এতিয়া আমি যাওঁ খুৰীহঁতক টাটা বাই বাই দিলোঁ টাটা বাই বাই খুৰী টাটা খুৰা আৰু হৰ্ষিতা টাটা বিয়া খাব মাতিবা
Deri ya bu, boleh kurang kali kita mau kita biar kita boleh kurang kau deri ya bu, apa kurang deri ke boleh wahim. Jadi apa teh biar apa mati bu. Tuh itu kami khawpuri aja saya so, ada gote siapa papa siapa, ada gote puri aja soalnya loh ya so, kubeh bisi bal lagi. Itu ya ulalu hari kita tuh korup, berapa khusai manu korup, tapi aja kita bohute bisi bal lagi. Dukia manu orang mon bilang kima, itu mana kiba, mana ador hador, eh kini bos tuju pale mana manu karu kayak kuna lagi. Ya teh aja ini bohute bisi ador hador pasio. মানে ভাল লাগে আৰু ফ্ৰেণ্ড ফাইনালি গাড়ী সারি থৈ আমাৰ গাঁও যিখন আছে তালৈকে বৰ্তমান যাই আছো খুজকাৰে আৰু আৰু ইয়াৰে পৰিবেশটো চাওঁ না কি এটা সুন্দৰ পৰিবেশ মজা মজা কি এটা পৰিবেশ চাওঁ মানে ভাল লাগে আৰু আৰু চাওঁ মানে হাবিলাকে পুৰা ইয়াতে মানে কেনেকে হাতুৰি আছে আৰু মানে পৰিবেশটো চাওঁ না কি এটা সুন্দৰ পৰিবেশ ওহো আৰু এগলা নাও নাও আছে ইয়াতে নাও চাওঁ আছে আৰু এই খুঁটিটো এতিয়া আমি এনেকে পাৰ হৈ যাব লাগিব মানে আৰু এফালে চাওঁ আমাক পুৰা একদম খুৰাই নিব আহি আছে এটা কেনেকুৱা টাইপৰ ফেল লৈ আহি আছে চাওক আমি তামোলপুৰত য'ত বৰ্তমান আছোঁ এনেকুৱা পৰিৱেশ সিহঁতে দেখাই পোৱা নাই আজি ফাৰ্ষ্ট আৰু লৈ আহিছোঁ এই পৰিৱেশৰ মাজত মানে সিহঁতে মানে পাগলা আহিছে মানে এই চিষ্টেমটো দেখা পাই চাওক না কেনেকুৱা চিষ্টেমত বহিলে যে এইখন হৈছে ভেল এতিয়া খুৰাই চলাই কিনে সিহঁতক পাৰ কৰি লৈ যাব আৰু আমিও পাৰম সিহঁতক প্ৰথমতে পাৰ হ'ব দিছোঁ মানে এই মানে বাধা বিঘিনিবিলাক পাৰ হৈ কিনে আমি যাই মানে যাই পাম আমাৰ মানে পুৰণি ঘৰ মানে আমাৰ মাই দেউতা য'ত আছে তাকেলৈকে যাই পাম মানে চাই থাকক ভিডিঅ'টো স্কিপ নকৰিব মানে তাৰ হ'ব ভিডিঅ'টো মানে গাঁৱৰ যিটো নেকি অৰিজিনেল মানে কিবাটো এক্সপিৰিয়েঞ্চটো সেইটো আপোনালোকক দি আছোঁ আৰু আজিকালিহে গাড়ী চাৰি হৈছে আগতে এইবিলাক নাছিলে গাড়ী চাৰি আগতে খোজকাঢ়ি খোজকাঢ়ি মানুহ যাতায়াত কৰিছিল আৰু এনেকৈ পানী চানি এনেকৈ ফেল চেলে দি পাৰ হৈছিল তাৰপৰা কেনেকুৱা লাগিছে আহি কিনে ভাল লাগিছেনে ভাল লাগিছে অ'কে বঢ়িয়া মোৰো ভাল লাগিছে দেই আমি পাৰোঁ এতিয়া আৰু এইফালে আমাৰ খুৰা এইটো খুৰাটো যে আছে খেল চলাই থকাটো খুৰাটো আমাৰ তাৰে তামোলপুৰৰে মানে একদম আমাৰ সীমা ভাগি আমাৰ ঘৰৰে হয় অ' তো বোধহয় মোবাইলটো মই পকেটত সোমাই লৈ ৰ'ব বাবুকো লৈ আছোঁ তো আমি পাৰ হৈ ল'লোঁ এই খুঁটিটো আৰু এইফালে যে দেখিছে এইবিলাক এইবিলাক হৈছে মানে মাছ মাৰা মানে জাল আমি এইটো চাৰি ঠেঙীয়া জাল বুলি কওঁ আৰু এতিয়া যিটো খুৰাই আমাক মানে নাওখন পাৰ কৰি দিছিল মানে ভেলখন আৰু খুৰাটোৰ ঘৰত আহিছোঁ আৰু সেই যে বস্তুবিলাক দেখা পাইছে শুকান শুকান এইবিলাক গোটেই পাতাৰ খেতি কৰিছিলে মানে মৰা পাতৰ খেতি কৰিছিলে গোটেই মৰি গৈছে এইবিলাক গোটেই বানপানী বানপানী পুৰা বানপানী হৈছে মানে আমাৰ অৰিজিনেল ঘৰ আছিল মানে দেউতাহঁতৰ মানে দেউতাহঁতৰ ঘৰ আছিল ইয়াতে মানে এইখিনি মুকাল মুৱা লাওপাৰা বুলি কয় দেউতাহঁতৰ দেউতাহঁতে উঠি গৈছে তামোলপুৰত মানে ইয়াতে মানে এটা সময়ত ব্ৰহ্মপুত্ৰই বহুত অত্যাচাৰ কৰিছিলে গতিকে ইয়াতে মাটি সম্পত্তি যিমান আছে গোটেইবিলাক এৰি তামোলপুৰ গৈছিল গুচি গৈছিল আৰু এই মাটিবিলাক এনেই পৰি আছিল আৰু বাহিৰা মানুহবিলাকে আহি ইয়াতে দখল কৰি আছিল আৰু যেতিয়া মানে আমাৰ দেউতাহঁতে বা কিবা খুৰাহঁতে গম পালে যে এইবিলাক মাটিবিলাক ফ্ৰী হৈছে তো গোটেইবিলাক আহি আৰু ইয়াতে মানে দখল কৰিছে এতিয়া আমাৰ দখলত আছে আৰু আৰু বহুত মাটি মোটামুটি 40-50-60 বিঘা মাটি আছে তো যি নহওক এতিয়া ইয়াতে খেতি চেতি কৰি খাই আছে আৰু এনেকুৱা এতিয়া যাব লাগিব পুৰা ভাল লাগিল দিয়ক বহুত ভাল লাগিল লাও পাৰা একদম বহুত ভাল লাগিল এই ভাগৰ মাজত একাপ একাপ চাহ হাবা পাৰছোঁ মানে আৰু এনেকুৱা মানে কি ক'ম আৰু ডেঞ্জাৰ দিয়ক এই ৰাস্তাগিলাখন এনেকুৱাই কিন্তু ইয়াতে যদিও ৰ'দটো দিছে কিন্তু ইয়াৰ যিটো বতাহ আহি থাকে না নদীৰ পাৰত মানে আমেজিং মানে পাগলা কৰি দিব ইমান মানে ধুনীয়া বতাহ আৰু এই পুৰা নদীটো এতিয়া আমি এই সিপাৰে পাৰ হৈ যাব লাগিব আৰু এই নদীটো পাৰ হোৱাৰ পিছত অলপমান যোৱাৰ পিছতে আমাৰ মানে দেউতাহঁতে য'ত আছে সেই ঠাইখিনি পাম আৰু এই ফুটফুটিবিলাক যে চলি আছে একদম মুকাল মুৱা বুলি কয় তাৰ পৰা আহিছে মোটামুটি এই নদী এনেকৈ এই যাই থাকিব আৰু বহু দূৰলৈকে ক'কলৈকে যায় মই নাজানো বাৰু মানে এনেকৈ যাই থাকিব মানে চাব তো এতিয়া এনেকৈ নাৱত উঠি উঠি পাৰ হৈ আছোঁ নদীটো আৰু এইটো হৈছে পাগলাদিয়া নদী নেকি পুৰা কি নদী এইটো পাগলাদিয়া আৰু লখাই তৰা দুটা মিলি কিনে এই নদীটো হৈছে আৰু ধাৰ চাওক নাই কেনেকুৱা লেভেলত ধাৰ হৈ আছে আমিতো এইটো মানে পৰিৱেশটো আজিহে পাইছোঁ ইয়াৰে মানুহবিলাক সদায় এনেকৈ ডেইলি আপডাউন কৰে তো আমিও এই নদীটো এতিয়া পাৰ হৈ লওঁ আৰু এনেকৈ জংঘল হাবি গছ গছনি নদ নদী পাহাৰ পৰ্বত বগাই বগাই এতিয়া মানে আৰু পাম আৰু দিয়ক অলপমান আছে ঘৰলৈ আৰু এই কষ্টৰ মাজতো আৰু আমাৰ টিকলাটোক ল'ব লগা হৈ আছে মানে ই বোলে খোজ নাকাঢ়ে আৰু কাঢ়িব বা কেনেকৈ ইমান মানে ডেঞ্জাৰ ৰাস্তা আৰু এইফালে আমাৰ মায়ে আগবাঢ়ি আহি কিনে বাবুক লৈ যাই আছে কলাত এহে বাবা হেয়া আইতা লৈ আছে না তোমাক তো বোলা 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 তো একবার পরিবেশটা চাওক কি মজা লাগা আছে আর এফালে আই আছে এনটো আই আছে পুরা একদম আর ফাইনালি পাই গলো এইখন হইছে আমার গাঁও গাঁও মানে গাঁও সর আর সরর গাঁও আর এটো হইছে আমার ঘর এইবিলা পুরা কল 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 খালি কল আর অমিতা আর বহুত কিবা কিবি আছে রব দেখা আছে গটে আর এইবিলা হইছে গরু রকি আছে মো পুরা হ্যালো কি খবর আৰু ফাইনেলি পাই গ'লোঁ এইটো এইটোৱে আমাৰ পজাটো যোনে মোৰ ভিডিঅ' মানে 4-5 মাহ আগতে চাইছে তেওঁলোকে মানে আগৰ মোৰ গাঁৱৰ ভিডিঅ' এটা বনাইছিলোঁ দেখা পাইছে তেওঁলোকে এইটোৱে দিয়ক চৰৰ মানে কি বুলি কওঁ চৰত এনেকুৱাকৈ আছে আৰু চিম্পুলকৈ চৰত আহি কিনে এইটো এটা বস্তুৱেই ভাল লাগে এইবিলাক পুৰা নেবু টেঙাৰ বাগিচা আৰু এইফালে হৈছে আপোনাৰ তামোলৰ বাগিচা
মানে বিভিন্ন ধরনের বাগিচা আর এইফালে সব গরু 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 আর মানে বাকি আর তো আছে কল এবিলা কল মানে বহুত বহুত সব এবিলা মানে খেতি খেতি আর যদি সময় যদি সুবিধা হয় তেতিয়ালে মই নেক্সট এটা ভিডিও বনাম মানে দেউতাই ইয়াতে কি করি আছে কি কি পুহি আছে কেনেকুয়া পরিবেশ তো গোটেইখিনি তো এইখিনি আজির এটা সরু ভিডিও আছিল যদি ভিডিওটো চাই সঁচাকৈ ভাল পালে লাইক করে দিব আর যদি চ্যানেলত নতুনকে আহিছে সাবস্ক্রাইব করে দিব মানে সাবস্ক্রাইব করবলে নাপাহরিব রঙা আখরে লিখাই থাকে সাবস্ক্রাইব তো সাবস্ক্রাইব করে দিয়ক আর বেল আইকনটো দবাবলে নাপাহরিব তো যি নহওক এইখিনিয়ে আর তো আকৌ এটা সুন্দর ভিডিওত লাগ পোৱাৰ আশাৰে আজিলৈ এৰিছো বাই বাই আর পরিবেশটো চাওক না কি মজা লাগা আছে একদম।